হেল্ল' এভৰি ওৱান ৱেলকাম বেক টু এক্সাম ক্ৰেকাৰ আজি আমি আলোচনা কৰিম পৰিৱেশ বিজ্ঞানৰ এগেইন আমি কেইটামান কুৱেশ্যন ডিচকাছ কৰিম এই পৰিৱেশ বিজ্ঞানৰ প্ৰশ্নখিনি আপোনালোকৰ আহিবলগীয়া আপকামিং একজামিনেশ্যনৰ কাৰণে হেল্পফুল হ'ব বিশেষকৈ অসম টেটৰ যোনখন ল'ৱাৰ প্ৰাইমেৰী ছেকশ্যন হয় তাৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব অ'কে আৰু য যিসকলে আমাৰ লেচনছখিনি চাই আছিলে নিজৰ নিজৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিব তাৰোপৰি সকলোকে শ্বেয়াৰ কৰিব যাতে সকলো অতি সোনকালে আমাৰ লাইভ ছেনখিনিক জইন কৰিব পাৰে ঠিক আছে আৰু ভইচটো সকলোৱে ভাল হৈ আছেনে নাই ভইচটো ঠিকে আছে নাই এবাৰ কমেণ্ট ছেকশ্যনত ক'ব গুড ইভিনিং এভৰি ওৱান অ'কে ছ' আমি ডিচাইড কৰিছোঁ যে সকলোৱে মতামত ল'লোঁ আৰু ডিচাইড কৰিছে আমি যোনখিনি লাইভ চেচন দিম সেইখিনি ৰাতি দহটা বজাতে আমি দিম ঠিক আছে দহটা বজাৰ পৰা চাৰে দহটাৰ ভিতৰত দিবৰ কাৰণে চেষ্টা কৰিম সকলোৱে চাৰে নটাৰ পৰা দহটা এইটো বিশেষকৈ প্ৰিফাৰ কৰিছিলে যিহেতু ছ' চাৰে নটাৰ পৰা দহটাৰ ভিতৰতে আমি দিবৰ কাৰণে চেষ্টা কৰিম ঠিক আছে চ' গুড ইভিনিং এভৰি ওৱান আৰু যিসকলে এতিয়াও আমাৰ লাৰ্ণিং এপ ডাউনলোড কৰা নাই এক্সাম ক্ৰেকাৰ আছামৰ তেওঁলোকে ডাউনলোড কৰি ল'ব পাৰে তাতে আমি ছ'চিয়েল ষ্টাডিজৰ যোনটো কৰ্চ হয় সেইটো আমি কৰি আছোঁ যোনখিনি আপাৰ প্ৰাইমেৰী চেকশ্যনৰ হয় অসম টেটৰ কাৰণে তাৰোপৰি মেথমেটিক্সৰ ছাৰে আমাৰ আমাৰ ক্লাছসমূহ লৈ আছে অসমীয়াৰ ছাৰে আমাৰ ক্লাছসমূহ লৈ আছে আপোনালোকে সেইখিনি গৈ পেলাই চাব পাৰে লগতে মোক টেষ্ট আৰু ষ্টাডি মেটেৰিয়েলখিনি এটেণ্ড কৰিব পাৰে ঠিক আছে অ'কে আমি কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ওৱানৰ পৰা আলোচনা কৰোঁ কুৱেশ্যন নাম্বাৰ টুৱেণ্টিলৈকে আমি ডিছকাছ কৰিছিলোঁ ঠিক আছে দ্য চিপকো ম'ভমেণ্ট দ্য চিপকো আন্দোলন ইজ ষ্টাৰ্টেড বাই চিপক' মুভমেণ্ট কোনে ষ্টাৰ্ট কৰিছিলে চিপকো আন্দোলন কোনে আৰম্ভ কৰিছিলে অ'কে ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব ছ' অপশ্যন এ বি চি ডি ডেট ইজ ইংলাৰ সুন্দৰলান বহুগুণা মেধা পাটকাৰ নান অফ দিছ চ' লুকিং ফৰ দ্যা ফাৰ্ষ্ট কাৰেক্ট আনচাৰ ডেট ইজ অপশ্যন বি সুন্দৰলাল বহুগুণাই চিপকু মুভমেণ্ট আৰম্ভ কৰিছিলে মেধা পাটখাই নৰ্মাদা বচাও আন্দোলনৰ লগত তেখেত জড়িত হৈ আছিলে অ'কে নেক্সট আমি চাওঁ কুৱেশ্যন নাম্বাৰ টুৱেণ্টি টু দ্য চলিম আলী বাৰ্থ চেংচুৰি ইজ লকেটেড এট চলিম আলী বাৰ্থ চেংচুৰি ক'ত আছে পুডুচেৰী টাটেকাদ এণ্ড আন্নাকাটি এণ্ড কালাক্কাট অ'কে য়েছ দ্য ৰাইট অপশ্যন ইজ আমাৰ শুদ্ধ উত্তৰটো কি হ'ব অপশ্যন বি তাতে কাট অ'কে অপচন বি ইয়াতে শুদ্ধ উত্তৰ হয় চলিম আলী বাৰ্থ চেঞ্চুৰি একচুৱেলি আমাৰ যোনখন এই চলিম আলী বাৰ্থ চেঞ্চুৰীখনৰ আগৰ যোনটো প্ৰিভিয়াছ নাম আছিলে টাটেকাট বাৰ্থ চেঞ্চুৰী বুলি জনা যায় যিখনক ৰিনেম কৰিছে চলিম আলী বায় বাৰ্থ চেঞ্চুৰি হিচাপে অ'কে ডেন আহিলোঁ কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী হু এমং দ্য ফলিং ইজ কমনলি কড কল্ড বাৰ্ড মেন অফ ইণ্ডিয়া এতিয়া চলিম আলীক আমাৰ কি কোৱা হয় বাৰ্ড মেন অৱ ইণ্ডিয়া বুলি কোৱা হয় অপশ্যন এ ইজ দ্য ৰাইট অপশ্যন আৰু এম এছ স্বামীনাথন কোন আছিলে আপোনালোকে সকলোৱে কমেণ্ট দিব এম এছ স্বামীনাথন কালিও আমি ডিচকাছ কৰিছিলো নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ হোৱাট ইজ ইউ এন চি ই ডি ইয়ার ফুল ফর্মটা কি হয় সুদিছে অপশন এ বি ডি সিডির ভিতরে দিব লাগে ইউনাইটেড নেশন কনফারেন্স অন এডুকেশন ইউনাইটেড নেশন কনফারেন্স অন এনভারনমেন্টাল ডে ইউনাইটেড নেশন কনফারেন্স অন এনভাররমেন্ট এন্ড ডেভেলপমেন্ট নান অফ দিস দা রাইট অপশন ইজ অপশন সি ইউনাইটেড নেশন কনফারেন্স অন এনভারনমেন্ট এন্ড ডেভেলপমেন্ট ও এন ইউ এন সি ডি ফুল ফর্মটা হব ওকে ওকে নেক্সট আমি কয়েশনটি চাও আর্থ প্রভাইডস এনাফ এনার্জি ছ'ৰি আৰ্থ প্ৰভাইডছ এনাফ টু চেটিছফাই এভৰি মেন্ছ নিড বাট নট ফৰ এভৰি মেন্ছ গ্ৰীট ৱৰ্ডছ বাই ছ' এই লাইনটো একচুৱেলি কোনে কৈছিলে ইয়াতে সুধিছে যে পৃথিৱীয়ে প্ৰতিজন মানুহৰ প্ৰয়োজনীয়তা পূৰণ কৰিবলৈ পৰ্যাপ্ত পৰিমাণে আমাক প্ৰদান কৰে কিন্তু প্ৰতিজন মানুহৰ লোভৰ বাবে নহয় বুলি কৈছে ছ' কাৰ কোনে এই লাইনটো কৈছিলে আর্ট প্রভাইডস এনাফ টু সেটিসফাই এভ্রি মেন্স নিড বাট নট ফর এভ্রি মেন্স গান্ধীজী নেহেরু এন্ড নান ওকে সো ইয়ার শুদ্ধটা তো কে বি মহাত্মা আমি যখন কুৱেশ্যনছ আমি আমি অনুভৱ কৰোঁ যে অসমীয়াটো দিব লাগে ইংলিছত কিছুমানৰ বুজিবৰ কাৰণে অসুবিধা হয় আমি অসমীয়াটো দিওঁ আপোনালোকে চাই থাকিলে গম পাব অল ফৰ্মছ অফ ৱাটাৰ ডেট কামছ ডাউন অন আৰ্থ ইনক্লুডিং ৰেইন হিল এটচেট্ৰা ইজ ন' নেজ পৃথিৱীত নামি অহা সকলো ধৰণৰ পানী বৰষুণ শিলাবৃষ্টিক কি বুলি জনা যায় অ'কে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ছিক্স ডেট ইজ চি প্ৰিচিপিটেশ্যন অ'কে বৰষুণ বুলি বৰষুণৰ মানে ইয়াতে বিভিন্ন ধৰণৰ আৰ্থত পৃথিৱীত নামি অহা সকলো ধৰণৰ পানী বৰষুণ শিলাবৃষ্টিক আমি প্ৰিচিপিটেশ্যন বুলি কওঁ অ'কে নেক্সট আহিলোঁ কুৱেশ্যন নম্বৰ টুৱেণ্টি ছেভেন দ্য অ'চেন কভাৰছ ডেছ পাৰ্চেণ্টেজ অফ আৰ্থ ছাৰ্ফেচ মহাসাগৰে পৃথিৱী পৃষ্ঠৰ কিমান আৱৰি আছে অ'কে মহাসাগৰে পৃথিৱী পৃষ্ঠ আৱৰি আছে চ' ফিফটি ওৱান পাৰ্চেণ্ট ছিক্সটি ওৱান পাৰ্চেণ্ট ছেভেণ্টি ওৱান নাইণ্টি ওৱান পাৰ্চেণ্ট কুৱেশ্যন নম্বৰ টুৱেণ্টি ছেভেন ইয়াৰ শুদ্ধটোতো কি হ'ব আমাৰ যি হয় মহাসাগৰ হয় সেই মহাসাগৰে পৃথিৱীৰ পৃষ্ঠৰ অপশ্যন চি ডেট ইজ ছেভেণ্টি ওৱান পাৰ্চেণ্ট আগুৰি আছে ছেভেণ্টি ওৱান পাৰ্চেণ্ট আমাৰ মহাসাগৰে পৃথিৱী পৃষ্ঠৰ আগুৰি আছে কুৱেশ্যন নম্বৰ টুৱেণ্টি এইট গ্ৰীণ ৰিভলিউচন ইজ এছিয়েটেড উইথ গ্ৰীণ ৰিভলিউচন যাক আমি অসমীয়াত কওঁ সেউজ বিপ্লৱ ঠিক আছে সেউজ বিপ্লৱ কাৰ লগত ৰিলেটেড হৈ আছে ছেৰিকালচাৰ এগ্ৰিকালচাৰ ফিছ কালচাৰ এণ্ড চিলভিকালচাৰ য়েছ দ্য ৰাইট অপশ্যন ইজ ডেট ইজ এগ্ৰিকালচাৰ গ্ৰীণ ৰিভলিউচন ইজ এছিয়েটেড উইথ এগ্ৰিকালচাৰ নেক্সট আহিলোঁ কুৱেশ্যন নম্বৰ টুৱেণ্টি নাইন দ্য কম্পনেণ্ট অফ এল পি জি আৰ এল পি জি কম্প'নেণ্ট তলৰ কোনটো মিথেন হেকচেন প্ৰপেন বুটেন ইথেন মিথেন প্ৰপেন এণ্ড ইথেন ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব য়েছ ডেট ইজ আমি অসমীয়া গ্ৰামাৰৰ কাৰণে অলৰেডি লেচন আমাৰ এভেইলেবল আছে সকলোৱে চাই আছে যিসকলে পোৱা নাই আপোনালোকে আপোনালোকে আমাৰ ইউটিউব চেনেলটো ছাৰ্চ কৰিব অসমীয়া গ্ৰামাৰৰ ছেকশ্যনটো আপোনালোকে বিচাৰি পাব অ'কে চ' দ্য কম্পনেণ্ট অফ এল পি জি কি হ'ব ইয়াতে চ' ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি প্ৰপেন এণ্ড বুটেন য়েছ বি উত্তৰটো আমাৰ শুদ্ধ হ'ব দেৱব্ৰত লিপষ্টিক এডুকেশ্যন প্ৰিয়ংকা য়েছ ডেট ইজ ৰাইট অপশ্যন পিংকু দ্য কম্পনেণ্ট অফ এল পি জি ডেট ইজ প্ৰপেন এণ্ড বুটেন অ'কে এল পি জি মানে ইয়াত লিবাৰেলাইজেচন প্ৰাইভেটাইজেচন গ্ল'বেলাইজেশ্যন বুজোৱা নাই অ'কে ইয়াতে এল পি জি ইজ কম্প'জ হাইড্ৰ'কাৰ্বন কণ্টেইনিং থ্ৰী অৰ ফ'ৰ কাৰ্বন এটমছ দ্য নৰ্মেল কম্পনেণ্ট অফ এল পি জি আৰ প্ৰপেন আৰ প্ৰটে প্ৰপেনৰ আপোনালোকে সাংঘেতিক চিহ্নটো চাই ল'ব বুট বুটেন এই দুটা মিলি গঠিত হৈছে এণ্ড স্মল কনচেনট্ৰেশ্যন অফ আদাৰ হাইড্ৰ কাৰ্বনছ মে' অলছ' বি প্ৰেজেণ্ট ইন এল পি জি এণ্ড এল পি জি বাৰ্ণছ ৰেডিলি ইন এয়াৰ এণ্ড হেজ এন এনাৰ্জিক কণ্টেণ্ট চিমিলাৰ টু পেট্ৰল এণ্ড টুৱাইজ দ্য হিট এনাৰ্জি অফ দ্য নেচাৰেল গেছ অ'কে অপশ্যন বি ইজ দ্য ৰাইট অপশ্যন দ্য কম্পনেণ্ট অফ এল পি জি ইজ প্ৰপেন এণ্ড বুটেন য়েছ কুৱেশ্যন নাম্বাৰ থাৰ্টি মেজৰ কনজ্যুমাৰ অফ উড ফ্ৰম ফৰেষ্ট ইজ চ' ইয়ে সহজ প্ৰশ্ন হয় যোনটো মানে উড হয় কাঠ হয় সেই কাঠৰ মেজৰ কনজিউমাৰ ক'ত বিশেষকৈ ব্যৱহাৰ কৰা হয় অ'কে মেজৰ কনজ্যুমাৰ অফ উড ফ্ৰম দ্য ফৰেষ্ট থাৰ্মেল পাৱাৰ প্লেণ্ট পেপাৰ ইণ্ডাষ্ট্ৰী কেমেষ্ট্ৰী ইণ্ডাষ্ট্ৰী এণ্ড নান চ' উড ফ্ৰম ফৰেষ্ট দ্য মেজাৰ কনজ্যুমাৰ অফ উড ফ্ৰম দ্য ফৰেষ্ট ইজ পেপাৰ ইণ্ডাষ্ট্ৰী অপশ্যন বি ইজ দ্য ৰাইট অপশ্যন পেপাৰ ইণ্ডাষ্ট্ৰি নেক্সট কুৱেশ্যন নম্বৰ থাৰ্টি ওৱান দ্য প'ৰ্চন অফ দ্য আৰ্থ এণ্ড ইটছ এনভাৰনমেণ্ট হুইচ কেন ছাপৰ্ট লাইফ ইজ নৌন এজ পৃথিৱীৰ এটা অংশ আৰু ই হৈছে জীৱনক সমৰ্থন কৰিব পৰা পৰিৱেশ যাক কি বুলি জনা যায় ইয়াতে অচনিখিনি সুধিছে ঠিক আছে দ্য প্ৰপ'চন অফ আৰ্থ এণ্ড ইটছ এনভাইৰমেণ্ট হুইচ কেন ছাপৰ্ট লাইফ আমাৰ পৃথিৱীত জীয়াই থাকিবৰ কাৰণে প্ৰদান কৰে এটা কোনটো অংশই আমাক জীয়াই থাকিবৰ কাৰণে প্ৰদান কৰে বুলি কৈছে ঠিক আছে চ' ক্ৰাষ্ট বায়'সিয়াৰ একজফিয়াৰ এট এটমচফিয়াৰ ইয়াৰ শুদ্ধত্বৰটো কি হ'ব ক্ৰাষ্ট মানে হয় পৃথিৱীৰ খোলা বুলি কৈছে অ'কে বায়'স্ফিয়াৰ একজছফিয়েৰটো আমাৰ এটমচফিয়াৰৰ একদম আপাৰ লিমিট হয় আপাৰ পাৰ্ট হয় ৰাইট এটমচফিয়াৰ মানে বায়ুমণ্ডলৰ কথা কৈছে ইয়াৰ শুদ্ধতৰটো হ'ব বায়'স্ফিয়াৰ অ'কে অপশ্যন বি ইজ দ্য ৰাইট অপশ্যন য়েছ বি বি ইজ দ্য ৰাইট অপশ্যন হ'ব বায়'স্ফিয়াৰ বায়স্ফিয়াৰ হ'ব আমাৰ যোনে আমাৰ য'ত আমি জীয়াই থাকোঁ বায়'স্ফিয়াৰ ৰাইট হোৱাট ইজ প'ছফিয়াৰ টপচফিয়াৰ কি হয় সুধিছে ট্ৰপস্ফিয়াৰ এইবিলাক আমি জিঅগ্ৰাফি ক্লাছত ধুনীয়াকৈ ডিছকাছ কৰা আছে ট্ৰ'প'ফিয়েৰ কি হয় চ' প'ৰ্চন অফ আৰ্থ প'ৰ্চন অফ এয়াৰ পৰ্শন অফ ৱাটাৰ ল'ৱেষ্ট লেয়াৰ অফ দ্য এটমছফিয়াৰ হুৱেৰ উই ছাৰ্ভাইভ এণ্ড প'ৰ্চন অফ স্কাই কুৱেশ্যন নাম্বাৰ থাৰ্টি টু লুকিং ফৰ দ্যা ফাৰ্ষ্ট কাৰেক্ট আনচাৰ য়েছ ইয়াৰ শুদ্ধটো কি হ'ব ডেট ইজ অপশ্যন চি অ'কে ল'য়েষ্ট লেয়াৰ অফ এটমচফিয়াৰ হুৱেৰ উই ছাৰ্ভাইভ সকলোতকৈ তলৰ অংশটো আমাৰ যোনখন পৃথিৱী আছে বায়ুমণ্ডল আছে বায়ুমণ্ডলৰ প্ৰথম স্তৰটো কি ট্ৰপফিয়াৰ অ'কে তাৰপিছতে আহে আমাৰ ষ্টেটছফিয়াৰ তাৰপিছতে আহে মেজফিয়াৰ অ'কে তাৰপিছতে আহে আমাৰ কি থাৰ্মিয়াৰ আৰু একজসফিয়াৰ অ'কে চ' টপছফিয়াৰ ছেট'ফিয়াৰ মেজফিয়াৰ থাৰ্মছফিয়াৰ এণ্ড একজফিয়াৰ চ' টপছফিয়াৰটো আমাৰ সকলোতকৈ ল'ৱেষ্ট পাৰ্ট হয় এগজছফিয়াৰটো সকলোতকৈ আপাৰ পাৰ্ট হয় ৰাইট য়েছ নেক্সট আহিলোঁ কুৱেশ্যন নাম্বাৰ থাৰ্টি থ্ৰী দ্য মেইন এনাৰ্জি চ'ৰ্চ ফৰ এনভাৰনমেণ্ট ইজ চ' পৰিৱেশৰ পৰিৱেশে ক'ৰ পৰা বিশেষকৈ শক্তি লাভ কৰে এনাৰ্জি শক্তি এনাৰ্জি মানে অ'কে দ্য মেইন দ্য মেইন এনাৰ্জি চ'ৰ্চ অফ দ্য এনভাৰনমেণ্ট ইজ চ'লাৰ এনাৰ্জি কেমিকেল এনাৰ্জী বায়' ইলেক্ট্ৰিকেল এনাৰ্জী এণ্ড ইলেক্ট্ৰিকেল এনাৰ্জী য়েছ দ্য ৰাইট অপশ্যন ইজ ডেট ইজ অপশ্যন এ চ'লাৰ এনাৰ্জী ৰাইট চলাৰ এনাৰ্জীক আমি অসমীয়াত কওঁ সৌৰশক্তি অ'কে য়েছ দ্য ৰাইট অপশ্যন ইজ সৌৰশক্তি কুৱেশ্যন নাম্বাৰ থাৰ্টি ফ'ৰ হুইচ গেছ ইজ লাইকলি টু বি ৰিডিউজ ইন দ্য এটমচফিয়াৰ বাই ডি ফৰেষ্টেশ্যন বন ধ্বংসৰ দ্বাৰা বায়ুমণ্ডলত কোনটো গেছ হ্ৰাস হোৱাৰ সম্ভাৱনা আছে চ' আমাৰ যদি আমি বনসমূহ ধ্বংস কৰোঁ আমি অৰণ্যসমূহ ধ্বংস কৰোঁ তেতিয়াহ'লে তলৰ কোনটো গেছ ধ্বংস হ'ব বুলি কৈছে নাইকিয়া হ'ব তাৰ সম্বধ সম্ভাৱনা আছে বুলি ক'লে ক'লে কাৰ্বন ডাই অক্সাইড নাইট্ৰজেন অক্সিজেন ছালফাৰ ডাই অক্সাইড দ্য ৰাইট অপশ্যন ইজ আমাৰ শুদ্ধ উত্তৰটো কি হ'ব অপশ্যন চি অক্সিজেন আমাৰ কি হ'ব অক্সিজেন ইয়াত শুদ্ধ উত্তৰটো হ'ব চ' অক্সিজেন ইজ লাইকলি টু বি ৰিডিউচ ইন দ্য এটমচফিয়াৰ বাই দ্য ডিফৰেষ্টেশ্যনছ কুৱেশ্যন নাম্বাৰ থাৰ্টি ফাইভ হোৱাট ইজ ৰডেঞ্চি ৰডেণ্টি চাইটছ অ'কে এন্দুৰৰ আৰু নিগনিকট বুলি আমি একচুৱেলি যাক কওঁ এইটো প্ৰপাৰ আছামিজ হয়নে নহয় মই নাজানো তাৰ ট্ৰাঞ্চলেচন কৰিলে এনেকৈ ওলায় অ'কে ৰডেণ্টিচাইটছ যাক আমি কওঁ ৰ'ডেণ্টিচাইটছৰ কাম কি হোৱাট ইজ ৰডেণ্টিচাইটছ অ'কে ডেট কিলছ ফিচেছ ডেট কিল ইনচেক্টছ এণ্ড ডেট কিল ৰেডছ এণ্ড ডেট কিল ক্ৰক্স ক্ৰ'ক'ছ অ'কে ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব কুৱেশ্যন নাম্বাৰ থাৰ্টি ফাইভ য়েছ দ্য ৰাইট অপশ্যন ইজ অপশ্যন চি অ'কে কুৱেশ্যন নাম্বাৰ থাৰ্টি ফাইভ ইয়াৰ শুদ্ধটোত হ'ব অপশ্যন চি ডেট ডেট কিল দ্য ৰেড অ'কে ৰডেণ্টিচাইট মানে কি আমি চাই লওঁ ৰ'ডেণ্টিচাইট আৰ এ পেষ্টিচাইট ডেট কিল দ্য ৰোডেণ্টছ ৰডেন ইনক্লুড নট অ'নলি ৰেডচ মাইচ বাট অলছ' স্কুৱেৰেল অ'কে এইখিনিক একচুৱেলি ধ্বংস কৰিবৰ কাৰণে এই কীটটো বনোৱা হৈছে ৰডেণ্টিচাইট হৈছে কীটনাশক যিয়ে নিগনি হত্যা কৰে কেৱল নিগনিয়ে নহয় তাৰ লগতো বিভিন্ন ধৰণৰ তেওঁলোকে যোনবিলাক আমাৰ ইনচেক্ট হয় সেইবিলাকক হত্যা কৰিব পাৰে ৰোডেণ্টি ৰোডেণ্টি চাইটছ অ'কে বিশেষকৈ এইটো এটা ট্ৰুপ ট্ৰুপ নিচিনা হয় জন্তুক আকৰ্ষণ কৰিবৰ কাৰণে এই জন্তুক আকৰ্ষণ কৰিবৰ কাৰণে ৰোডেণ্টি চাইট এইটো বনোৱা হৈছে ৰাইট চ' অপচন চি ইজ দ্য ৰাইট অপশ্যন নেক্সট কুৱেশ্যন নাম্বাৰ থাৰ্টি ছিক্স হুইট অফ দ্য ফলয়িং ইজ দ্য ম'ষ্ট ৰেচপনচিবল ফৰ ৱৰ্ল্ড ৱাটাৰ ক্ৰাইচিছ ৱৰ্ল্ড ৱাটাৰ ক্ৰাইচিছৰ লগত তলৰ কোনটো শুদ্ধ হয় অ'কে ডেম ফ্লাড ড্ৰথ এণ্ড পপুলেশ্যন গ্ৰ'থ ছ' যদি আমাৰ ৱৰ্ল্ডত পৃথিৱীত ৱাটাৰ ক্ৰাইচিছ হয় পানীৰ অভাৱ হয় জলমণ্ডলৰ ঠিক আছে তেতিয়াহ'লে তলৰ কোনটো ইয়াৰ ৰেচপনচিবল বুলি সুধিছে অ'কে য়েছ বহুত ভাল কুৱেশ্যন কুৱেশ্যন নাম্বাৰ থাৰ্টি ছিক্স ইয়াৰ শুদ্ধতটো হ'ব ড্ৰট চ' ড্ৰথ হ'ব ইয়াৰ শুদ্ধত যদি পানী হয় পানীৰ অভাৱ হয় তেতিয়াহ'লে আমাৰ কি হ'ব ড্ৰট হ'ব পাৰে খৰাং যাক আমি অসমীয়াত খৰাং বুলি ক'ব পাৰোঁ য়েছ কুৱেশ্যন নম্বৰ থাৰ্টি চেভেন দ্য ৰিচৰ্চেছ ডেট কেন বি ৰিপ্লেছ বাই নেচাৰেল ইক'লজিকেল চাইকেল ইজ প্ৰাকৃতিক পাৰিপাৰ্শ্বিক চৰ্কৰ দ্বাৰা প্ৰতিস্থাপিত কৰিব পৰা সম্পৰ্কবোৰক কি বুলি কোৱা হয় দ্য ৰিচ'ৰ্চেছ ডেট কেন বি ৰিপ্লেছ মানে আকৌ নতুনকৈ ৰিপ্লেচ হ'ব অ'কে যদি আমি কিবা এটা নেচাৰেল ৰিচৰ্চেছ যদি নাইকিয়া হৈছে লাইক অ'কে যেনিবা গছ অ'কে নাইকিয়া হৈছে তেতিয়াহ'লে আকৌ নিজে নিজে সি ৰিচাইকেল হ'ব বুলি কৈছে নিজে নিজে ৰিপ্লেচ হ'ব বুলি কৈছে অ'কে নিজে নিজে প্ৰতিষ্ঠা হ'ব ত' ইয়াক কি বুলি কোৱা হয় অ'কে চ' কুৱেশ্যন নম্বৰ থাৰ্টি চেভেন ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ৰিনিয়েবল ৰিচৰ্চেছ নবীকৰণ যোগ্য সম্পদ বুলি ইয়াত কোৱা হয় অ'কে আমি সকলোৱে জানো নবীকৰণক আকৌ নতুনকৈ পাব পাৰি নবীকৰণ অ'কে নতুনকৈ পাব পাৰি নন ৰিনিয়েবলক আমি নতুনকৈ পাব নোৱাৰোঁ ৰাইট চ' অপশ্যন এ ইজ দ্য ৰাইট অপশ্যন য়েছ মিতালী ইজ ৰাইট দেৱানন্দ দেৱ্ৰত ইজ ৰাইট পিংকু পিং অঁ য়েছ অপশ্যন এটো ইয়াৰ শুদ্ধ উত্তৰ হ'ব কুৱেশ্যন নম্বৰ থাৰ্টি এইট দ্য এমাউণ্ট অফ চ'লাৰ ৰেডিয়েচন ৰিচিং দ্য ছাৰ্ফেচ অফ দ্য আৰ্থ ইজ কল চ' পৃথিৱী পৃষ্ঠৰ সৌৰ বিকিৰণৰ পৰিমাণক কি বুলি কোৱা হয় পৃথিৱী পৃষ্ঠত যোনটো সৌৰ বিকিৰণ হয় তাক সেই পৰিমাণক কি বুলি কোৱা হৈছে দ্য এমাউণ্ট অফ চ'লাৰ ৰেডিয়েচন ৰিচিং দ্য ছাৰ্ফেচ অফ দ্য আৰ্থ ইজ কল্ড চ'লাৰ ফ্লাস্ক ৰিফ্লেক্টেড লাইট মিনাৰেলছ এণ্ড ছলভেণ্ট ইয়াৰ শুদ্ধটোতো হ'ব অপশ্যন এ ডেট ইজ চ'লাৰ ফ্লাস্ক বুলি কোৱা হয়

অফ আল্ট্ৰাভায়ট ৰেডিয়েচনছ আৰ ম'ষ্ট হাৰ্মফুল বুলি কৈছে আল্ট্ৰাভায়লেট ৰেডিয়েচন ইউ ভি চি ইউ ভি বি ইউ ভি এ অল অফ দিছ অ'কে আমাৰ যোনটো বিশেষকৈ আল্ট্ৰাভায়লেট ৰেডিয়েচনছ হয় সেইটো সকলোতকৈ হাৰ্মফুল কোনটো সকলোতকৈ ধ্বংসকাৰী কি হয় অ'কে চ' ইয়াৰ শুদ্ধটো হ'ব ডেট ইজ ইউ ভি চি ইউ ভি চি ইয়াৰ শুদ্ধ উত্তৰ হয় ঠিক আছে ইউ ভি বি আৰু ইউ ভি এতকৈ আল্ট্ৰাভায়টেড ৰেচ মানে এইকেইটা চ' চি টো সকলোতকৈ হাৰ্মফুল হয় ঠিক আছে চ' ইউ ভি এ বি চি এইকেইটাৰ বিষয়ে আমি অলপ চাই লওঁ দেট ইজ ইউ ভি এ ইউ ভি বি ইউ ভি সি অল আর্ ফর্মস অফ আল্ট্রাভায়োলেট লাইটস রেস দেট আর ক্লাসিফাইড একর্ডিং টু দেয়ার ওয়েভলেন্ড আর ইউ ভি এ যাতে ঠিক আছে ইউ ভি এ সকলত লংগেস্ট ওয়েভলেন্ড হয় এন্ড লোয়েস্ট এনার্জি লেভেল হয় আর ইউ ভি বি যট হেজ এ সেকেন্ড লংগেস্ট ওয়েভলেন্ড ওকে আর ইউ ভি সি য ঠিক আছে ইউ ভি চি আমাৰ সকলোতকৈ শ্বৰ্টেষ্ট ৱেভলেণ্ড হয় বাট হায়াৰ এনাৰ্জি লেভেল হয় ঠিক আছে আৰু সকলোতকৈ হাৰ্মফুল কোনটো হয় ডেট ইজ ইউ ভি চি এইটো আপোনালোকে মনত ৰাখিব আই হোপ এতিয়া ছাউণ্ডটো আপোনালোকৰ ক্লিয়াৰ আছে কুৱেশ্যন নম্বৰ ফ'ৰ্টি গ্ৰাছলেণ্ড অফ ইউ এছ এ ইজ ৰেফাৰ্ড টু এছ আমেরিকা যুক্তরাষ্ট্রের ঘাহনিক ইয়াক কি বলে কোৱা হয় সো এই অপশনবিল ভিতর শুদ্ধটো কি হব আমেৰিকা যুক্তরাষ্ট্রের ঘাহনিক দ্যাট ইজ গ্রাসল্যান্ড অফ ইউএসএ ইট ইজ নোন এস ডেট ইজ প্রেয়ারলেস দ্যাট ইজ অপশন এ ইজ দা রাইট অপশন কোয়েশন নম্বর ফিফটি ওয়ান এক্সটেন্সিভ প্ল্যান্টিং অফ ট্রিজ টু ইনক্রিজ ফরেস্ট কভার ইজ কল এক্সটেন্সিভ প্ল্যান্টিং অফ ট্রিজ ওকে ইয়াক কি বুলি কোৱা হয় যদি আমি বহুত বেছি ট্ৰি প্লেণ্টেশ্যন কৰোঁ এক্সটেনচিভ প্লেণ্টিং বহুত বেছি তেতিয়াহ'লে তাক কি বুলি কোৱা হয় বুলি কৈছে ডিফৰেষ্টেশ্যন আমি জানো এইটোতো আমাৰ হ'ব নোৱাৰে ৰাইট ডি ফৰেষ্টেশ্যন মানে বননি ধ্বংস কৰা ৰাইট ধ্বংস কৰিলে আমাৰ ডিফৰেষ্টেশ্যন হ'ব তেতিয়াহ'লে আমাৰ এক্সটেনচিভ প্লেণ্টিং অফ ট্ৰিজ আমি কাক ক'ব অপশ্যন এ ইয়েছ এ ফৰেষ্টেশ্যন ইয়াৰ শুদ্ধ উত্তৰ হ'ব ঠিক আছে কুৱেশ্যন নম্বৰ ফৰ্টি টু ছইল ইৰ'চন কেন বি প্ৰিভেণ্টেড বাই ছইল ইৰ'চন কেনেকৈ আমি ৰক্ষা কৰিব পাৰোঁ কেনেকৈ প্ৰিভেণ্ট কৰিব পাৰোঁ ঠিক আছে ডি ফৰেষ্টেশ্যন এ ফৰেষ্টেশ্যন অভাৰগ্ৰেজিং ৰিমোভেল অফ ভেজিটেশ্যন চইল ইৰ'চন যোনটো মাটি আমাৰ ক্ষয় ভৱন কেনেকৈ প্ৰিভেণ্ট কৰিব পাৰোঁ এ ফৰেষ্টেশ্যনৰ যোগেদি আমি বননিসমূহ আমি প্লেণ্ট কৰি পেলাই ৰাইট আমি চইল ইৰ'চন প্ৰিভেণ্ট কৰিব পাৰোঁ কুৱেশ্যন নাম্বাৰ ফ'ৰ্টি থ্ৰী এ ৰি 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 ৰিনিয়েবল চ'ৰ্চ অফ এনাৰ্জি ইজ চ' নবীকৰণযোগ্য সম্পদ তলৰ কোনটো হয় নবীকৰণ ঠিক আছে ৰিনিয়েবল চ'ৰ্চ অফ এনাৰ্জি পেট্ৰলিয়াম কল নিউক্লিয়াৰ ফুৱেল এণ্ড ট্ৰিছ চ' আমি একদম সহজ প্ৰশ্ন উত্তৰটো হ'ব অপশ্যন ডি থ্ৰী ডেট ইজ গছ গছনি হৈছে নবীকৰণযোগ্য সম্পদ পেট্ৰলিয়াম ক'ল নিউক্লিয়াৰ ফুৱেল এইবিলাক আমাৰ অনবীকৰণযোগ্য মানে নন ৰিনিয়ুৱেবল ৰিচ'ৰ্চেছ অ'কে নেক্সট কোয়েশন নম্বর ফোর্টি ফোর স্মোক ইজ এ মিক্সার অফ স্মোক মানে কি হয় স্মোক ইম্পর্টেন্ট হয় স্মোক কি হয় সো স্মোক মানে হয়েছে স্মোক এন্ড ফগ স্নো এন্ড ফগ স্নো এন্ড ডাস্ট সালফার ডাইঅক্সাইড এন্ড ফগ ওকে ইয়ার শুদ্ধ উত্তর হব অপশন এ স্মোক স্মোক এন্ড ফগ একেলগে যেতিয়া হব তাকি স্মোক বলে কোম সে অপশন এ তো ইয়ার শুদ্ধ উত্তর হয় সো স্মক ইজ এ কাইণ্ড অফ এয়াৰ পলিউশনছ আৰু অৰিজিনেলি নেম ফৰ দ্য মিক্সাৰ অফ স্মক এণ্ড ফগ ইন দ্য এয়াৰ এণ্ড ক্লাছিক স্মক ৰিজাল্ট ফ্ৰম দ্য লাৰ্জ এমাউণ্ট অফ ক'ল বাৰ্নিং ইন এন এৰিয়া এণ্ড ইজ কচ বাই দ্য মিক্সাৰ অফ স্মক এণ্ড ছাল্ফাৰ ডাই অক্সাইড অ'কে য়েছ নেক্সট কুৱেশ্যন নম্বৰ ফৰ্টি ফাইভ মইশ্চয়ৰ ডেট ইজ আৰ্দ্ৰতা ইন দ্য এয়াৰ ইজ নৌন এছ চ' মইশ্চয়ৰ মানে কি হয়

ইয়েস দ্য রাইট অপশন ইজ ডেট ইজ অপশন ডি শক্তি এনার্জি আমি কোম ক্যাপাশিটি টু ডু ওয়র্ক ইজ টার্ম এস ওকে কুয়েশন নাম্বার ফর্টি সেভেন ইজ ইন অজন লেয়াৰ কত থাকে বুলি কৈছে কত পায় অজনস্ফিয়ার অজন লেয়ার ডেট ইজ ট্ৰ'প'ছফিয়াৰ ষ্টেট'ফিয়াৰ মেজফিয়াৰ এণ্ড আয়নছফিয়াৰ ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব যোনটো আমাৰ অ'জন অ'জন লেয়াৰ হয় আমাৰ ক'ত পোৱা যায় ষ্টেটছফিয়াৰত পোৱা যায় ৰাইট চ' আমি ডিচকাছ কৰিছিলোঁ এইখিনি কথা প্ৰথমতে আমাৰ কি থাকে ট্ৰপপ'চ ট্ৰপফিয়াৰ থাকে ট্ৰ'প'চফিয়াৰৰ পাছত আমাৰ এটা লেয়াৰ থাকে যাক আমি ট্ৰ'প' পজ বুলি কওঁ অ'কে ট্ৰপ'প'জৰ পাছত থাকে আমাৰ ষ্টেট'ছফিয়াৰ ষ্টেট'ফিয়াৰৰ যোনটো আপাৰ প'ৰ্চন হয় মানে ষ্টেট'ফিয়াৰৰ পাৰ্ট হয় ষ্টেটছফিয়াৰ আপাৰ প'ৰ্চনটোত থাকে অজন অ'জন লেয়াৰ অজনচফিয়াৰ বুলি আমি যাক কওঁ যোনে আল্ট্ৰাভাইলেট ৰেজ অব কি কৰিব পাৰে আল্ট্ৰাভায়লেট ৰেচ তেওঁলোকে অজনষ্টৰে আমাৰ এবজৰভ কৰি ৰাখিব পাৰে অ'কে য়েছ নেক্সট কুৱেশ্যন নম্বৰ ফ'ৰ্টি এইট অজন আম্বিলা ইজ লোকেটেড ইন হুইচ লেয়াৰ অব দ্য এটমচফিয়াৰ অ'কে অজন আম্বিলা চ' ছেইম কুৱেশ্যনে দিছে এটা অজন লেয়াৰ বুলি ক'লে এটা অজন আম্বিলা বুলি ক'লে চ' ছেমেই হ'ব আনচাৰটো অপশ্যন বি ডেট ইজ ষ্টেট'চফিয়াৰত পোৱা যায় নেক্সট কুৱেশ্যন নাম্বাৰ ফ'ৰ্টি নাইন দ্য ইউনিট অফ ট'টেল ৱাটাৰ কণ্টেণ্ট অফ দ্য চইল ইজ নৌন এজ দ্য ইউনিট অফ ট'টেল ৱাটাৰ কণ্টেণ্ট অফ দ্য চইল ইজ নৌন এজ মানে চইলত মাটিত যদি আমাৰ যোনটো ট'টেল ৱাটাৰ কণ্টেণ্ট হয় তাক কি বুলি কোৱা হয় বুলি কৈছে দ্য ইউনিট অফ ট'টেল ৱাটাৰ কণ্টেণ্ট হলাৰ্ড চাৰ্চাদ এণ্ড ইজয়াৰ অ'কে চ' অল অফ দ্য এব'ভ ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব অপশ্যন এ টো ইয়াৰ শুদ্ধ উত্তৰ হ'ব হোলাৰ্ড ইউনিট অফ ট'টেল ৱাটাৰ কণ্টেণ্ট অফ দ্য চইল ইজ নৌন এজ হ'লাৰ্ড য়েছ কুৱেশ্যন নম্বৰ ফিফটি আমাৰ এইটো লাষ্ট কুৱেশ্যন হয় আজিৰ ছিৰিজটোৰ পেডালজি মানে কি হয় অ'কে পেডাগগী বুলি কোৱা নাই এটা পেডালজি পেডালজি মানে কি ষ্টাডি অফ ৱাটাৰ ষ্টাডি অফ এয়াৰ ষ্টাডি অফ ছয় লান অফ দিছ ইয়াৰ শুদ্ধটোতো সকলোৱে কমেণ্ট ছেকশ্যনত কৰিব আৰু এইটো অলৰেডি মই ডিচকাছ কৰিছিলোঁ একদম জিঅগ্ৰাফি ক্লাছত মই ডিচকাছ কৰিছিলোঁ চাওঁ কাৰ কাৰ শুদ্ধকৈ মনত আছে ইয়েস বৈশালী রাইট দেবানন্দ রাইট য়েস ই শুদ্ধটা কি হব অপশন সি য়েস অপশন সি টি আমার ইুদ্ধ উত্তর হব স্টাডি অব সইল আমি তাক কোম পেডা লজি বুলি আমি তাকে কোম ওকে আচ্ছা আর কেটামান কুয়েশন আছে মানে শেষ ভাবিছিল হাত ইজ ডিফরেস্টেশন ডিফরেস্টেশন মানে কি হয় কে দ্য প্রডাক্ট অফ ফরে ডেস্ট্রাকশন অফ ফরে ফরে প্রটেকশন ডিফরে মানে সহজ প্রশ্ন অপশন বি ডেস্ট্রাকশন অফ ফরে বননি ধ্বংসকরণক আমি ডিফরেস্টেশন কো ওকেস কুয়েশন নম্বর ফিফটি টু ডিফরেস্টেশন জেনারেলি ডিক্রিজেস ডিফরেস্টেশন কম ক্লোবেল ওয়ার্মিং ড্রথ শল ইরোশন এন্ড রেইনফল কুৱেশ্যন নম্বৰ ফিফটি টু ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব অপশ্যন ডি বৰষুণ বৰষুণ যদি হয় তেতিয়া ডিফৰেষ্টেশ্যন কমিব পাৰে অ'কে বাকীকেইটাতো আমাৰ অবভিয়াছলি হ'বই নোৱাৰে কুৱেশ্যন নাম্বাৰ ফিফটি থ্ৰী হুইচ এমং দ্য ফলয়িং ৰিজাল্টছ ইন দ্য ফৰ্মেশ্যন অফ ছইল বহুত ইম্প'ৰ্টেণ্ট কুৱেশ্যন হয় তলৰ কোনটো কাৰণে আমাৰ মাটি অ'কে মাটি গঠন হ'ব পাৰে বুলি কৈছে অ'কে চ' মাটি গঠন কিহৰ কাৰণে হ'ব পাৰে ৰেডিয়েচন ৱেডাৰিং ইৰ'চন পলিউচন অ'কে ইয়াৰ শুদ্ধত্বটো হ'ব অপশ্যন বি ডেট ইজ ৱেডাৰিং মানে খনন যাক আমি কওঁ অ'কে ছ' যেতিয়া আমাক কি হয় যোনবিলাক আমাৰ পৃথিৱীৰ উপৰিভাগৰ যোনবিলাক শিল থাকে এই শিলবিলাকৰ শিলবিলাক কি হ'ব ক্ষয় ভৱন হ'ব ৰাইট খনন হ'ব ক্ষয় ভৱন হ'ব আৰু ক্ষয় ভৱন হোৱাৰ ফলত আমাৰ মাটিৰ সৃষ্টি হ'ব ৰাইট চ' ৱেডাৰিং ইজ দ্য অপচন নেক্স কুৱেশ্যন নাম্বাৰ ফিফটি ফ'ৰ মলচিং হেল্পছ ইন চ' ছইল ফাৰ্টিলিটি মইশ্চয়ৰ কনজাৰ্ভেশ্যন ইম্প্ৰুভমেণ্ট চইল ষ্ট্ৰাকচাৰ এণ্ড চইল ষ্টেৰিলিটি অ'কে ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব কুৱেশ্যন নাম্বাৰ ফিফটি ফ'ৰ অ'কে দ্য ৰাইট অপশ্যন ইজ অপশ্যন বি ডেট ইজ মইশ্বৰ কনজাৰভেশ অ'কে নেক্সট কুৱেশ্যন নাম্বাৰ ফিফটি ফাইভ এটমচফিয়াৰিক হিউমিডিটি ইজ মেজাৰ্ড বাই এটমছফেৰিক আমাৰ বায়ুমণ্ডলৰ যোনটো আৰ্দ্ৰতা হয় সেই আৰ্দ্ৰতা কেনেকৈ আমি জুখিব পাৰোঁ ঠিক আছে চ' এটমচফিয়াৰিক হিউমিডিটি ইজ মেজাৰ বাই অ'কে ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব য়েছ কুৱেশ্যন নাম্বাৰ ফিফটি ফাইভ অপশ্যন চি ডেট ইজ হাইগ্ৰমিটাৰ এটমচফিয়াৰিক হিউমিডিটি ইজ মেজাৰ্ড বাই হাইগ্ৰমিটাৰ কুৱেশ্যন নম্বৰ ফিফটি ছিক্স দ্য ফেন'মেন অফ অকাৰেঞ্চ অফ এডিশ্যনেল স্পীচেছ ফাউণ্ড ইন দ্য ইক'টন অৰ ট্ৰানজিচনেল জোন বিটুইন এডজইনিং ইক' চিষ্টেম ইজ নৌন এজ চ' ইয়াতে কি কৈছে দ্য ফেনমেন অফ অকাৰেঞ্চ অফ দ্য এডিশ্যনেল স্পীচেছ ফাউণ্ড ইন দ্য ইক'টন আমি এডিশ্যনেল স্পীচিছ কিছুমান পাইছোঁ অ'কে এটা ট্ৰাডিশ্যনেল জোনত বিটুইন এড জইন ইক' চিষ্টেম দুটা ইক' ছিষ্টেম আছে এটা হৈছে ধৰি ললোঁ আমাৰ জলচ ইক' চিষ্টেম ঠিক আছে পানী আৰু এটা হৈছে যেনিবা স্থলচ ইক' চিষ্টেম মাটি অ'কে এই দুটাৰ মাজত এটা ট্ৰাডিশ্যনেল জোন আছে জলচ আৰু স্থলচ ইক' চিষ্টেমটোৰ মাজত আৰু কি হৈছে তাতে আমি কিছুমান নতুন স্পিচিছ পাইছোঁ নতুন আমি প্ৰজাতি পাইছোঁ চ' তাক আমি কি বুলি কওঁ অ'কে এই এইটোক আমি কি বুলি কওঁ সুধিছে চ' এইজ ইফেক্ট ৰুট ইফেক্ট ৰামান ইফেক্ট কুলচ কুলিট ইফেক্ট অ'কে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এইট এট ইজ এইজ ইফেক্ট বুলি কোৱা হয় য়েছ ভেৰি গুড মিতালী এণ্ড যোনে যোনে কুৱেশ্যন নাম্বাৰ ফিফটি ছিক্সৰ শুদ্ধ উত্তৰটো দিছে পিংকু মিতালী য়েছ মঞ্জাৰ য়েছ বৈশালী ইজ অলছ' ৰাইট ছ' তেওঁলোকে মানে ভালকৈ পঢ়িছে ৰাইট চ' এনে এইটো কোৱা নাই যে বাকীসকলেও পঢ়া নাই বুলি ছ' মানে কুৱেশ্যনৰ আঞ্চাৰ দেখিলে গম পাই যা যোৱা যায় ন ছ' সেইটো কাৰণে মই কৈছোঁ কুৱেশ্যন নাম্বাৰ ফিফটি চেভেন দ্য কমপ্লেক্স নিউ নেটৱৰ্ক অফ ইণ্টাৰকানেক্টেড ফুড চেইন ইজ কল্ড দ্য কমপ্লেক্স নেট নেটৱৰ্ক অ'কে অফ ইণ্টাৰকানেক্টেড ফুড চেইন কি বুলি কোৱা হয় অ'কে মানে খাদ্য শৃংখলৰ এইটো প্ৰশ্ন হয় খাদ্য শৃংখল ছ' ট্ৰফিক লেভেল বুলি কোৱা হয় নে ফুড ৱেব বুলি কোৱা হয় ইক'লজিকেল পিৰামিড বুলি কোৱা হয় ইক'লজি চেইন বুলি কোৱা হয় অ'কে ছ' কুৱেশ্যন নাম্বাৰ ফিফটি চেভেনৰ শুদ্ধতো হ'ব অপশ্যন বি ফুড ৱেব বুলি খাদ্য জাল খাদ্যজাল বুলি কোৱা হয় অসমীয়াত ইয়াক কোৱা হয় খাদ্য জাল অ'কে নেক্সট কুৱেশ্যন নাম্বাৰ ফিফটি এইট দ্য এৰিয়া টু হুইচ এ স্পীচেছ ইজ বায়'লজিকেলি এডেপ্টেড টু লিভ ইজ নৌন এজ চ' এইটো কুৱেশ্যনৰ আনচাৰ কোনে দিব পাৰে নিচে হেবিটাট ছাকচেচন এণ্ড কমিউনিটি ৰাইট দ্য এৰিয়া টু হুইচ এ স্পীচেছ ইজ বায়'লজিকেলি এডেপ্টেড টু লিভ ইজ নৌন এজ চ' এনেকুৱা এটা এৰিয়া হয় য'ত প্ৰজাতিবিলাকে বায়'লজিকেলি তাতেই থাকিবৰ কাৰণে বিশেষকৈ মানে সেই পৰিৱেশটো এডপ্ট কৰি লৈছে তাক কি বুলি কোৱা হয় অপশ্যন বি হ'ব হেবিটাট অ'কে অপশ্যন বি হ'ব হেবিটেড অ'কে নেক্সট আহিলোঁ কুৱেশ্যন নাম্বাৰ ফিফটি নাইন দ্য লাৰ্জেষ্ট ব্লেকিষ্ট ৱাটাৰ লেক চিটুৱেটেড ইন এছিয়া ইজ ইন ই উৰিষ্যা হোৱাট ইজ দ্য লেক ইম্পৰ্টেণ্ট কুৱেশ্যন লাৰ্জেষ্ট ব্লেক ব্লেকিষ্ট ৱাটাৰ লেক হয় এছিয়াৰ ভিতৰত আৰু উৰিষ্যাত পোৱা যায় বুলি কৈছে এইটো লাষ্ট টাইম এটা এক্সামতো আহিছিলে কোনটো এক্সামত আহিছিলে ডেট ইজ য়েছ চি ডি পি ই চি ডি পি ই এক্সামত আহিছিলে চিডিপিয়ক যাম চিলিকা লেক ভেম্বে ভেম্বন লেক উলাৰ লেক এণ্ড ডাল লেক অ'কে য়েছ ইয়াৰ শুদ্ধটো কি হ'ব অপশ্যন এ ডেট ই চিলিকা লেক চিলিকা লেক বুলি যাক আমি কওঁ দ্য লাৰ্জেষ্ট ব্লেকউইছ ৱাটাৰ লেক হৈছে চিটুৱেটেড ইন এছিয়া আৰু ক'ত পোৱা যায় বুলি কৈছে উৰিষ্যাত পোৱা যায় অ'কে য়েছ নেক্সট আমি আচ্ছা নেক্সট আমাৰ এইটো লাষ্ট কুৱেশ্যন কুৱেশ্যন নম্বৰ ছিক্সটি ৰামচাৰ কনভেনশ্যন ৰেফাৰ্ছ টু দ্য কনভেনশ্যন অফ সকলোৱেতো জানিব লাগে আৰু জানেই হয়তো সকলোৱে চাগে ৰামচাৰ ছাইড যোনটো আমি কওঁ ৰামচাৰ অ'কে ৰামচাৰ কনভেনশ্যন তলৰ কোনটোক প্ৰটেক্ট কৰিবৰ কাৰণে এই কনভেনশ্যনটো চাইন কৰা হৈছে ডিজাৰ্ট ৱেটলেণ্ডছ এগ্ৰিকালচাৰেল লেণ্ডছ এণ্ড ফৰেষ্ট লেণ্ড য়েছ ৰাইট অপশ্যন ইজ হোৱাট ৰামচাৰ কনভেনশ্যন ৰেফাৰ্ছ টু দ্য কন কনভেনশ্যন কনজাৰভেশ্যন অফ ডেট ইছ ৱেটলেণ্ড য়েছ কুৱেশ্যন নম্বৰ ছিক্সটি আনচাৰটো হ'ব অপশ্যন বি ই এ বিলসমূহ প্ৰটেক্ট কৰিবৰ কাৰণে আমাৰ অসমত এখনেই ৰামচাৰী ঠাইত আছে সেইখন কি হয় অসমৰ কথা কৈছোঁ অ'কে য়েছ বি ইজ দ্য ৰাইট অপশ্যন বিচিত্ৰ বৰা ইজ ৰাইট অ'কে মন মিতা ইজ অলছ' ৰাইট চ' এইটো আমাৰ কুৱেশ্যন নাম্বাৰ ছিক্সটি আমাৰ এইটো লাষ্ট কুৱেশ্যন আছিলে আজি কাইলৈ মই আৰু কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন লৈ আহিম আৰু আজি কেইটামান আপোনালোকে কালি কোৱাৰ কাৰণে আজি কেইটামান বেছিকৈ মই আপোনালোকৰ কাৰণে কুৱেশ্যন লৈ আহিছোঁ যিহেতু লাইভ চেচনত আমাৰ কুৱেশ্যনসমূহ সকলোৱে যেতিয়া পাৰ্টিচিপেট কৰি থাকে টাইমটো আমি গম নাপাওঁ তেতিয়া শেষ হৈ যায় কিন্তু বহুত কিছুমান কথা নতুন নতুন কথা আমি জানিবলৈ পাওঁ কেৱল আপোনালোকে নহয় ময়ো আপোনালোকৰ লগতে বহুখিনি কথা জানো জানিব জানিবলৈ লৈছোঁ অ'কে চ' আমি ইমানতে আমি ক্লাছসমূহ এতিয়া শেষ কৰোঁ য়েছ দীপৰ বিল ইজ দ্য ৰাইট অপশ্যন য়েছ আৰু যদি আপোনালোকৰ কিবা ডাউটছ আছে এতিয়া আপোনালোকে সুধিব পাৰে ডাউটছখিনি অ'কে আৰু যিসকলে আমাৰ এক্সাম কেকাৰ লাৰ্ণিং এপ ডাউনলোড কৰা নাই আপোনালোকে ডাউনলোড কৰিব ইয়াতে আমি যুক্ত রেকর্ডেড ক্লাস লাইভ ক্লাস মোক টেস্ট স্টাডি ষাডি মেটে প্রভাইড করো আর রিসেন্টলি আমি কাইলেরপাড়া এভেলেবল হব চাইল্ড ডেভেলপমেন্ট এন্ড পেডাগির আমার মোক টেস্টম ওকে চাইল্ড ডেভেলপমেন্ট এন্ড পেডাগগী অ'কে ইয়াৰ মোক টেষ্টসমূহ আৰম্ভ হ'ব আপোনালোকে আমাৰ এক্সাম কেকাৰ লাৰ্ণিং এপত চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগগী মক টেষ্টসমূহ এটেণ্ড কৰিব পাৰিব ঠিক আছে যিসকলে এতিয়াও ডাউনলোড কৰা নাই বহুত সোনকালে ডাউনলোড কৰি লওঁ যিসকলে অসম টেটৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে তেওঁলোকৰ কাৰণে বহুত হেল্পফুল হ'ব আৰু যিসকলে আগৰ পৰা জড়িত হৈছে তেওঁলোকে জানে আমি সদায় কোৱালিটি কণ্টেণ্টে প্ৰভাইড কৰোঁ আৰু আমি সদায় ষ্টুডেণ্টৰ লগত ছিৰিয়াছ হৈ থাকোঁ অ'কে চ' কিবা যদি ডাউটছ আছে আপোনালোকে সুধিব পাৰে আৰু আমি ইমানখিনিতে আমি ছেনটো শেষ কৰিম কুৱেশ্যন আছামিজত দিব কুৱেশ্যনসমূহ মই আছামিজত দিবৰ কাৰণে চেষ্টা কৰিম বাৰু অৱশ্যে আমি যোনখিনি পাৰোঁ অসমীয়া দি দিওঁ অ'কে যোনখিনি মানে থাকি যায় সেইখিনি সময়ৰ অভাৱৰ কাৰণে থাকি যায় চেষ্টা কৰিম অসমীয়াটো দিবৰ কাৰণে অ'কে সকলোকে ধন্যবাদ জনাইছোঁ আৰু ইমানতে আমাৰ চেচনটো শেষ কৰোঁ ঠিক আছে ছ' গুড নাইট এভৰি ওৱান এণ্ড গড ব্লেছ ইউ অল সকলোৱে ভালকৈ পঢ়া শুনা কৰি থাকিব যিহেতু এক্সামসমূহ আমাৰ হ'বই ৰাইট অসম ষ্টেটৰ এক্সামটোতো হ'বই তাৰপাছতে অসম পুলিচ আৰু বিভিন্ন ধৰণৰ গভমে গভৰ্ণমেণ্ট এক্সামবিলাক আপোনালোকৰ হ'ব চ' প্ৰিপেৰেশ্যন কৰি থাকক আপোনালোকৰ বহুতো শুভেচ্ছা থাকিল য়েছ বিচিত্ৰ বৰুৱা পি ডি এফটো আপোনালোকে টেলিগ্ৰামত মই দি দিম আমাৰ যোনটো এক্সাম ক্ৰেকাৰ এপ হয় সেই এপটো ডাউনলোড কৰি তাতো আপোনালোকে ফ্ৰী পি ডি এফসমূহ ডাউনলোড কৰিব পাৰে যোনখিনি ফ্ৰী ষ্টাডি মেটেৰিয়েল হয় সেইখিনি আপোনালোকে ডাউনলোড কৰি ল'ব পাৰে অ'কে